কবিতার শিরোনাম প্রেম। কবি নিতুল কুমার দত্ত। আহা আমি একাত্ম হও হৰিয়হৰ দলিচাত, ফুলৰ দৰে হৈ উঠক জীৱন, অলিগুঞ্জৰিত মধুচন্দাৰ কল্লোল, বন্দনাৰে মুখৰিত হওক প্ৰেমৰ মাথো প্ৰেমৰ। নিঃস্ব অতীত এৰি থৈ আহা, উষাহ সাৱতি আহা, উদযাপিত হওক সময় যি হোৱা নাছিল কোনো দিন কোনো কাল। শাশ্বত মাথো শাশ্বত, আজি সময় অকল প্ৰেমৰ, ইতিহাস সাক্ষী হ'ব, নিমজ্জিত হ'ব সকলো আলোকবিন্দুত। মন্দিৰত উচ্চাৰিত হ'ব ভগৱানৰ অন্য নাম প্ৰেম, মছজিদত নিনাদিত হ'ব আল্লাহৰ অন্য নাম প্ৰেম, গীৰ্জাত ধ্বনিত হ'ব গদৰ অন্য নাম প্ৰেম। ইমান দিনে ভাল হ'ল নে বেয়া হ'ল বাদ দিয়া, ৰক্ষা কৱচ গণতন্ত্ৰ নে সমাজবাদ নিচিন্তিবা। কোনে কি দিব মানুহ ভাল নহ'লে, আদৰ্শই কি কৰিব হৃদয়ত প্ৰেম নাথাকিলে। আহা ভাল পোৱাৰ ঊৰ্ধত ভাল পাওঁ ইজনে সিজনক, মৰমৰ ঊৰ্ধত মৰম বিলাও হৃদয়ত। প্ৰেম থাকিলে বিদ্বেষ নাথাকে, অংকুৰিত হয় জীৱনৰ অনিৰ্বাণ চেতনা। মানুহক মানুহ কৰে প্ৰেমে, ঘৰক ৰংঘৰ সজাই অকল প্ৰেমে। ঘৰৰ পৰা সিঁচৰতি হয় সমাজৰ ভ্ৰূণ, সমাজে গঢ়ে দেশ, দেশে বিচাৰে অমল প্ৰেম। প্ৰেমৰ শ্ৰেণী নাথাকে, প্ৰেমৰ জাতি নাথাকে, উচ্চাৰণ কৰে ঐক্যবেশৰ মন্ত্ৰ। প্ৰেমহীনতাৰ বাবেই মানুহ হয় হিংস্ৰ, জঘন্য ৰাগীত মতলীয়া, মুখাৰ পিছত মুখা পিন্ধি প্ৰদৰ্শন কৰে নিৰ্মমতা। প্ৰেম থাকিলে নালাগে মাৰণাস্ত্ৰ, হৰণ নহ'ব নিৰন্নৰ খাদ্য আৰু বস্ত্ৰ। বুকুখনি চুই চোৱা, কলিজাটো উষাৰ সূৰুজতকৈও ৰঙা, ৰঙা মানে আৰম্ভণি। আহা আমি আৰম্ভ কৰোঁ বিপ্লৱ সৌন্দৰ্যৰ, ধুনীয়া হওঁ হৃদয় আৰু মগজুৰ পৰা, ধৰিত্ৰীৰ বুকুত খোদিত হওক সময়ৰ নতুন চিহ্ন, বৈ পৰক অমৃতময় প্ৰেমৰ নদী। ধন্যবাদ।